হয়েছে মিছামাজ সাবগিসাত এটা বলবমজ যাত্রা আমার আরম্ভ করা হয়েছে আমার ইতিমধ্যে বলবমজ যাত্রা আরম্ভ করা হয়েছে আমি মন্দির পর জাস্ট উলাই হিছু নদী গৈছে এটা বর্তমান পানি তুলি বলে গুট যিমানখিনি ভক্ত আছে সকলে গৈছে এটা নদী পানি তুলি বলে বল আৰু এই দেখিছে কোন কোন ভেটিহত কান্ধত ভার লৈ গৈ আছে পানি তুলিব কাৰণে নদী গৈ আছে এইটো গাঁৱৰ লৈ গৈ আছে কোন কোন ভেটিহত সকলে কমেন্ট কৰি লিখিব হৰ হৰ মহাদেৱ আৰু এই আপোনালোকে দেখি পাইছে লাইন কেনেকুৱা এই প্ৰথম আমি মন্দিৰৰ পৰা ষ্টাৰ্ট হৈছে আমাৰ যাত্ৰা এই মন্দিৰৰ পৰা আমি ওলাই গৈছোঁ এই দেখিছে আপোনালোকে মন্দিৰটো ইয়াৰ পৰা আমি প্ৰথমে যাবলৈ লৈছোঁ আৰু ৰ ৰ না যাওঁ অলপ ৰৈ ৰৈ যাওঁ না থৰ থৰ কাহা যায় আপোনালোকে দেখিছে দুটা লৱা কান্ধত লৈ এইটো গাঁৱৰ লৈ গৈ আছে ডাঙৰ মাটি কলহ দুটা ইয়াত মাটি কলহ কেইবাটাও ইয়াত আছে এইটো মেইন মন্দিৰৰ মন্দিৰৰ কাৰণে অনা হ'ব সকলোৱে ভক্তই এয়া শুভযাত্ৰালৈ আগবাঢ়ি গৈ আছে নিজৰ যতন লৈ ভুল বাবাৰ পানী আনিবৰ কাৰণে এই পানী তুলিব গৈ আছে নদী এই আপোনালোকে দেখি পাই আছে লগতে আমাৰ বহুত সহায় কৰ্তাসকল আছে যাতে ল'ৰা ছোৱালীবোৰ লাইনটো নাভাঙে সেইটো কাৰণে চবেই ইয়াত দেখভাল কৰিবলৈ মানুহ ইয়াত উপস্থিত আছে এই আমাৰ গুৰুদা আছে উপস্থিত এয়া আপোনালোকে দেখিছে কোন কোন ল'ৰা ছোৱালীৰ হাতে হাতে মাটি কলহ ঘটি গিলাচ যোনে যেনেকৈ পায় পানী তুলিবৰ কাৰণে এয়া নিজৰ নিজৰ যতন লৈ আহিছে এয়া আপোনালোকে দেখিছে ভক্ত এয়া লাইন পাতি গৈ আছে কি ধুনীয়াকৈ পানী তুলিবলৈ এয়া দেখিছে প্ৰত্যেকৰ হাতে হাতে গ'ল বাৰু প্ৰত্যেকৰ হাতে হাতে ঘটি গিলাচ আৰু তেনেকৈ ধৰণৰ বহুতখিনি বস্তু হাতে হাতে লৈ গৈছে পানী তুলিবৰ কাৰণে এতিয়া মন্দিৰৰ পৰা ওলাইছে পানী তুলিব যাবৰ কাৰণে নদীত গৈ পানী তুলি আকৌ উভতি আহিব মন্দিৰলৈ এয়া আপোনালোকে দেখিছে লাইন ভক্তৰ লাইন দেখিছেনে একদম সেই তাৰ পৰা ধৰি আমাৰ বাগান অফিচৰ পৰা ধৰি সেই আপোনালোকে দেখি আছে দীঘলীয়া লাইন মেইন কি ধুনীয়া দৃশ্য এটা এই সময়টো খুবেই কম পোৱা যায় সকলোৱে ভক্তই মিলি একেলগতে নাৰা লগাই আছে মানে বল বাম বুলি জয় বুলি লগাই আছে কি ধুনীয়া পৰিৱেশ ইয়াকে কয় সনাতনৰ এক গোট এয়া এনেদৰে যদি সনাতনৰ এক গোট হৈ প্ৰত্যেকটা ধৰ্মক্ষেত্ৰত যদি সকলোৱে আগবাঢ়ি আহে তেনে নিশ্চয় এদিন আমাৰ সনাতন ধৰ্মটো আগবাঢ়ি যাব আৰু এয়া আমাৰ যাত্ৰা দেখি পাই আছে আমাৰ যাত্ৰা ৰেল লাইনৰ পৰা ধৰি আমাৰ মা দুৰ্গা মন্দিৰৰ ওচৰত আহি পালে আমাৰ যাত্ৰা এয়া সকলোৱে লাইন পাতি গৈ আছে আপোনালোকে দেখি পাই আছে কি ধুনীয়া যাত্ৰা এটা এনেকুৱা সময় এটা খুবেই কম পোৱা যায় আপোনালোকে দেখি পাইছে এই দৃশ্যটো কি ধুনীয়া পৰিৱেশ কি ধুনীয়া সময় এয়া সকলোৱে ভক্তই জয় লগাই আছে লগতে চবেই আগবাঢ়ি গৈ আছে নিজৰ ঠাইত কি ধুনীয়া এটা লাইন কি ধুনীয়া পৰিৱেশ এই আপোনালোকে দেখি পাই আছে লাইনৰ ভিৰ কি দীঘলীয়া লাইন Bye.
প্রিয় বন্ধু বান্ধবীসকল আমাৰ যাত্ৰা আৰু বেছি দূৰ নাই আমাৰ যাত্ৰা হে পাবলৈ হৈছে আমাৰ যাত্ৰা অকমান আৰু হাফ কিলোমিটাৰ বুলি ক'ব পাৰি আমাৰ যাত্ৰা হাফ কিলোমিটাৰ কমপ্লিট হ'ব তাত গোটেইখিনি ভক্ত গৈ পানী তুলি আৰু উভতি আহিব মন্দিৰলৈ ফ্ৰেণ্ডছ আজি মোৰ ব্লগ ভিডিঅ' এইটো আছিলে বলবামৰ যাত্ৰা আপোনালোকৰ কাৰণে আশা কৰিছোঁ এই ভিডিঅ'টো চাই আপোনালোকে সকলোৱে নিশ্চয় ভাল পাইছে বুলি আৰু যিসকলে মোৰ ইউটিউব চেনেলত নতুন আছে তেওঁলোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব আৰু মই ছেকেণ্ড পাৰ্ট ভিডিঅ' মই লৈ আহিম আপোনালোকৰ কাৰণে যিহেতু এই ভিডিঅ'টো দীঘলীয়া হ'ব সেইটো কাৰণে ছেকেণ্ড পাৰ্ট মই লৈ আহিব লাগিব আপোনালোকৰ আগত সকলো ভাল থাকিব কুশলত থাকিব।